আৰু অসদ্যপদত্যাগী কংগ্ৰেছ নেতাজনক দললৈ আদৰণি জনাইছে ৰাজ্যিক বিজেপিৰ নেতৃত্বই আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আদৰণি জনাই ৰাণা গোস্বামী বিজেপিত যোগদান কৰাৰ পিছতেই দলৰ আদৰ্শৰ কথা ভাষণত উল্লেখ কৰিলে মুখ্যমন্ত্ৰী গৰাকীয়ে কংগ্ৰেছকো সমালোচনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু ভাষণ প্ৰসংগত ৰাণা গোস্বামী এগৰাকী সবল নেতা বুলি তেওঁ প্ৰশংসাৰে উপচাই পেলোৱাৰ সমান্তৰালভাৱে কংগ্ৰেছক তেওঁ সমালোচনা কৰা পৰিলক্ষিত হয় সৌসিদিনা মাজুলীত এক বিশেষ কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিলে মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু তাৰ পিছতেই প্ৰশংসাৰে উপচাই পেলাইছিল ৰাণা গোস্বামীক তেওঁ উল্লেখ কৰিছিল এগৰাকী সবল নেতা ৰাণা গোস্বামী আৰু ৰাণা গোস্বামী যদি বিজেপি দলত যোগদান কৰে গেৰুৱা বহন পিন্ধে তেনেহ'লে দল শক্তিশালী হ'ব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়াইছিল মুখ্যমন্ত্ৰীগৰাকীয়ে তাৰ পিছতে বৰপেটাত তেওঁ আনুষ্ঠানিকভাৱে স্পষ্ট কৰিছিল যে ৰাণা গোস্বামীয়ে বিজেপিত যোগদান কৰিব আৰু আজি কিছু সময় পূৰ্বে এয়া বাজপেয়ী ভৱনত মুখ্যমন্ত্ৰীগৰাকীৰ উপস্থিতিত ৰাজ্যিক নেতৃত্বৰ উপস্থিতিত সদ্য পদত্যাগী কংগ্ৰেছৰ পৰা পদত্যাগ কৰা নেতাগৰাকী আজি আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰে আৰু ইয়াক গেৰুৱা বহন পিন্ধিলে ৰাণা গোস্বামী আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ লগতে কেইবাজনো শীৰ্ষ নেতাৰ উপস্থিতিত গেৰুৱা বহন পিন্ধিলে যোৰহাটৰ প্ৰাক্তন বিধায়কগৰাকীয়ে